লক্ষীমপুৰ জিলাৰ বৰবালি ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈ থকা চলন্ত ফুটবল খেলৰ প্ৰথমখন ছেমি ফাইনেল খেল সম্পন্ন। লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত বৰবালি অঞ্চলৰ এটা আগশাৰী অনুষ্ঠান বৰবালি ক্ৰীড়া সন্থাৰ উদ্যোগত স্বৰ্গীয় ললিত চন্দ্ৰ শইকীয়া আৰু স্বৰ্গীয় সিদ্ধেশ্বৰ বৰাৰ লগতে প্ৰয়াত বিষয়ববীয়া তথা খেলুৱৈসকলৰ সোঁৱৰণত 14 জুনৰ পৰা আয়োজন কৰা চলন্ত ফুটবল প্ৰতিযোগিতাখনৰ প্ৰথমখন ছেমি ফাইনেল খেল বৃহস্পতিবাৰে অনুষ্ঠিত হয়। বিহপুৰীয়া কোচিং ফুটবল একাদশ বনাম মেৰবিল ফুটবল একাদশৰ মাজত অনুষ্ঠিত হোৱা খেলখনত 3-1 বিহপুৰীয়া কোচিং ফুটবল একাদশ বিজয়ী হয়। উক্ত খেলখনত অসম আৰু অৰুণাচলৰ কেইবাটাও ফুটবল দলে অংশগ্ৰহণ কৰিছিল বুলি ক্ৰীড়া সন্থাৰ সভাপতি বীৰেণ শইকীয়া আৰু সম্পাদক চন্দ্ৰেশ্বৰ বৰাই জানিবলৈ দিয়ে। লখিমপুৰৰ পৰা কেমেৰা পাৰ্চন পৰমজ্যোতি বৰাৰ সহযোগত বিকি দাসৰ ৰিপৰ্ট, অসম টুডে।